এনে ঘটনা হৈছে পুলিশ ষ্টেচনো যাব লগা হৈছিল যোৱা কালি দেখা পাইছো দি ক্রস কোচি পোর্ট অথরিটি কিবা আফসোস আছে নেকি যদি আমি লক্ষদ্বীপ না যাও লায়নখনতে পার্কিং কৰিছো লম্বা হৈ দিছে গুটে গিতাই কম্পি বা ইফালে পিংকি বা এই লক্ষদ্বীপৰ লাইট আমি দেখা পাই আছে ৰ পৰা ছিলা বা গুটে হেলিপ্যাড আছে এবিলা দেখা পাইছে তেনে তুমি টেনশন লব না লাগে তোমাক লক্ষ সামার সাউথ রাইট ক্যান্সেল আমি লক্ষদ্বীপ জন হব নমস্কার নতুন একটা ব্লগত বহুত বেশি আপনাদের স্বাগত নতুন একটা এপিসোডত বহুত বেশি স্বাগত আজির এপিসোডটো আমার লাস্ট এপিসোড আসাম টু লক্ষদ্বীপ গুয়াহাটি টু লক্ষদ্বীপ কব বেয়া লাগিছে যদি আজি এটা লাস্ট এপিসোড আকো কেতিয়াবা আকৌ নতুন এটা আমি সিরিজ বনাম তিনি চারি মাহমান পিছত বা দুই মাহমান পিছত নতুন এটা এডভেঞ্চার ট্যুর করি এনেকুৱা ধরনের গরমত 40-45 ডিগ্রিত আমি বাইক রাইড করিলো নেক্সট আমি আকৌ ট্রাই করিম -30 -15 -20 -15 আমি রাইড করিম নেক্সট গরম পড়িলো এক্সপিরিয়েন্স ললো ইমান গরমত কেতিয়াও রাইড করা নাছিল এটা এক্সপিরিয়েন্স হল লাইফত এবার নেক্সট ঠান্ডা তো রাইড করেছো বহুত এবার নেক্সট এক্সট্রিম কবাত আর ঠান্ডা রাইড করব চেষ্টা করি আজির ব্লগটো মোর বনাবো একদম মন যোৱা নাই সবরে মন বেয়া এইকেইদিন যে আমি আহি আছো রাইডত সদায় মই চেষ্টা করে আছো যে আমি ভালকে যেটো আমার মেইন প্লেন কোচি লগে আহা মানে বাইকে দি সেইটো আহিলো কিন্তু মেইন উদ্দেশ্য আছিল আমার লক্ষদ্বীপলৈ মই বাইকখন নিয়া বহুত মন আছিল সেইটো মই কৈয়ে আছো আপোনালোকক সেইকাৰণে রাইডটোৰ নাম লক্ষদ্বীপ রাইড দিছো আৰু আমি সবে লক্ষদ্বীপ যাম বুলি আহিছো আমি ইমান দিনে যে রাইড কৰি আছো গোটেইখিনি ৰিচাৰ্জ আমি যতে যাওঁ ইয়াৰ আগতে যিমান রাইড দেখা পাইছে লাডাখ হওক কন্যাকুমারী হওক যত যত গৈছো আগতে সব ভালকে আমি আইডেন্টিটি বনাই ফেলে সেই রাইডটোত যাওঁ এইটো আমি এনেকুৱা কৰিছিলো আমি লক্ষদ্বীপ যাম বুলি আহিছো লক্ষদ্বীপৰ কাৰণে কি কি লাগে কেনেকুৱা কি যাব কাৰণে গোটেইখিনি চাইছো কিন্তু ইয়াতে অহাৰ পিছত বস্তুখিনি গোটেই উল্টা হৈ গ'ল আমাৰ লগত এতিয়ালৈকে চিয়ৰ নাই হয়তো আমি যাব পাৰোঁ ঠিক নাই কিন্তু আমি এটা যাওঁ কোচির লগে গৈ কিনে তাতে আমি এটা হোটেল লওঁ হোটেল লৈ তাৰে গোটেইখিনি নিয়মবিলাক চাওঁ ফিজিকেলি যাই কিনে কথা পাতোঁ কেনেকুৱা কি হয় তাৰপিছত মই আপোনালোকক এণ্ডিঙত এইটো ভিডিঅ'ৰ এণ্ডিঙত গোটেইখিনি ডিটেইলছ ক'ম লক্ষদ্বীপ যাবৰ কাৰণে কি কি কৰিব লাগে আমি যি ভুল কৰিলোঁ সেইটো ভুলটো আপোনালোকে নকৰিব সেইখিনি বস্তু গোটেইখিনি এভ্ৰিথিং ক'ম মই আজি ব্লগটো বনাব একদম ইচ্ছাই নাই তথাপিতো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এইটো আমাৰ যোৱাকালি ৰুম আছিলে ধুনীয়া ৰুম আমি পাইছিলোঁ এইফালে পিংকি মেডাম এতিয়া আমি ভাবিছোঁ যদি লক্ষদ্বীপ যোৱা হয়তো আমি ধুনীয়াকৈ যামে যদি লক্ষদ্বীপ যোৱা নহয় ইয়াৰ পৰা যিটো আমাৰ ৰিটাৰ্ণ জাৰ্ণি পিংকি মেডামহঁতক ধুনীয়াকৈ ফ্লাইটত পঠাই দিম কাৰণ এই চেম ৰাস্তা আকৌ আমি যদি ৰিটাৰ্ণ যাওঁ ইমান গৰমত ইমান 40 ডিগ্ৰীত তাহাঁতৰ বহুত বেছি কষ্ট হ'ব আৰু ব্ৰঞ্জকো বহুত বেছি মিছ কৰিছোঁ ব্ৰঞ্জও আমাক বহুত বেছি মিছ কৰিছে সেইকাৰণে প্লেন বনাইছোঁ আমাৰ গ্ৰুপৰ আধা মানুহ আমি ফ্লাইটেদি পঠাই দিম তাৰপিছত আধা মানুহ আমি ফাই ফাই হৈ থাকিম কাৰণ ইহঁতে থাকিলে আমি ডেইলি ৰখি ৰখি যাব লাগে আৰু চাওঁ এতিয়া যাওঁ কোচিৰ লগে তাতে গৈ কি কি হয় দেখাওঁ আপোনালোক কেনেকুৱা সব ঠিক আছে চলো লাঞ্চ আজি আমাৰ বাইদেউ এটা মাতিছে পম্পী বাইদেউ ধুনীয়াকৈ অসমীয়া ট্ৰেডিচনেল খানা বনাইছে আমি তাতে খাম বোলা কিবা আফসোস আছে নেকি যদি আমি লক্ষদ্বীপ নাযাওঁ আফসোস নাই আজি উঠি দেখা পালো আদেন কি কোৱা ভাল লাগিল কি কোৱা ভাল লাগিছে সবৰে ঘৰত যাওঁ যাওঁ অৱস্থা আমাৰ সবৰে কিদিন এনেকুৱা হৈ আছে মানে কেতিয়া মানে সোনকালে ঘৰত যাওঁ ঘৰত যাওঁ ঘৰত যাওঁ লাগি আছে ঘৰৰ ঘৰত ব্ৰেকফাষ্টটো কৰি লওঁ তাৰপিছত ধুনীয়াকৈ ওলাই যাম অ'কে ৰেডি ব্লগৰ কাম আছিল ব্লগৰ কাম গোটেই শেষ হৈ গ'ল এতিয়া ৰেডি ড্ৰেছ চ্ৰেছ লগাই পিনে ৰাইডিং জেকেট পিন্ধো তাৰপিছত আমি ধুনীয়াকৈ ওলাই যাওঁ চব বস্তু আপোনাৰ লাইফত যদি কিবা ভাল হৈ আছে ভগৱানৰ কাৰণে কিবা যদি বেয়া হৈ আছে সেই বেয়াটো কিবা এটা ভালৰ কাৰণে হৈ আছে চব বস্তু আপুনি পজিটিভ বিচাৰিব আমি লক্ষদ্বীপ যাব পোৱা নাই আমাৰ লাগ বেয়া সেইটো নহয় কিবা এটা কাৰণত আমি যাব পৰা নাই কি ঠিক আমাৰ চাগে লক্ষদ্বীপতকৈ নেক্সট আমাৰ কিবা লক্ষদ্বীপ যামেই আমি তুমি টেনশ্যন ল'ব নালাগে তোমাক তাইটো বাৰু ব্ৰঞ্জৰ কাৰণে ঘৰত যা যা কৰি আছে যি নহওক পিছত যাম আমাৰ পিছত ভালকৈ আমি ক'ৰবাত ক'ৰবাত যাম এতিয়া যাওঁতে চাওঁ সিহঁতৰ ফ্লাইটৰ টিকেট এতিয়া চাই আছোঁ ফ্লাইটৰ টিকেট দাম ইমান বেছি ভগৱান মই এতিয়া সিহঁতৰ কাৰণে ফ্লাইটৰ টিকেট চাই আছিলোঁ মানে বিহুৰ টাইমটো এতিয়া বিহুৰ টাইমত কোচি এইটো ছাইডত বহুত অসমীয়া মানুহ আছে এটা এটা টিকেটৰ দাম এজনৰ 17,000-20,000 টকা কোচি টু গুৱাহাটী ইমান বেছি এতিয়া মই চাই আছোঁ যদি কোচিৰ পৰা 20,000 হয় আৰু যদি বেংগলোৰৰ পৰা 10,000 হয় আমি আকৌ সিহঁতৰ বেংগলোৰ যাম বেংগলোৰৰ পৰা 10,000 করে টিকিট কাটি দিম নহলে ইমান পয়সা এনে এক্সট্রা এক্সট্রা গৈ আছে আমি যাও কোচিত তাতে আমার ধুনিয়াকে খানা আজি ব্যবস্থা করা আছে আমি আজি অসমীয়া ট্রেডিশনাল খানা খাম বাইদেউ এটা ঘর গৈ আছো তারপর দেখা যাব যে যি হয় তো হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল গুরু বাইক এতিয়া যাম মাই ফরওয়ার্ড বিকাজ দা উসর খাস দাও টেম্পো দা উঠি দাও ইয়ো ইয়ো তালবি আছে তালবি আছে সোরা আতা মে
Same bad di sana. Gorok gak lokpas sebeli kau kini harus naik baru. Gorok mana buat pura na itu baru ini. 2000 utara utara sana deh non. Iya nih wah yo yo, lupa mana boleh mana kaya sebut. Yo yo. Yo yo. Yo yo. Esa nih pasti nengka kau. Yo yo. Itu satu nama kibai. Itu apa patri pala mah? Erapali patri pala mah. Tumar gor. Mungkin asam nilbagan atau nilbagan. Nilbagan orang bahagia orang logot deh. Ami itu mana kocir boleh aru 20 kilometer man jauh rasu. Yang pernah kocir 20 kilometer. Ami itu kocir loge gue rasu juara orang itu blog tu mana ada wifi dia upload kuri rasu aru buat besi bahal lagi se. Tapi Howard mana buat besi se putek tu hotel or kali ami tayar kerja orang bosu tadi buat betul lora besu. Mana Howard itu putek tu thay deh Howard mana gun bahasa. Kaki buah. Check out time episode mau sabitu bang. Episode check kuri bapari mau. Apa tak mau kami itu nakon pasi lo, kau yang betul, jadi nak swap saja gimana kita thakir. Jadi nak bahal lagi lo, bhai. Aku mera yang mana log palu biran bahal lagi le. Oke hello hello, bye bye, tata. Ya, mal lion, tension lo lebih. Ekini jaga lo ban gold ms, ekini gold swap buat dia tension lo ban alaga lion. Jepat tak, mera sadu ikut tension mat lo. Kotar itu ya, muru itu hat bangi sila itu korute. Korit muru eksiden hasil, mata eksiden hasil, muru buat thak cila ya, saya ko problem nai. Ita bukan alaga lo dari ke bukan lagi. Hari ini nak buat idea baik kot. Garit mana yang lawan wetu kau mau? Modal lagu bola. Eh, 360 loba. Ba, dixi sah. Eh, rodot boleh baik kot. Boleh kerana tension lepas helmet asa riding gear asa. Mau buat ini pernah nonstop solai isu. Eh, prabu, kya hoga? Eh, naya generation ka kya hoga? Askal. Awak warm up kora hoga sih. Kau mana kau warm up kora sih di seluruh dunia ke? Besar mau bapa nama lu, abang lu mau malam akhir baru loi. Ami jabol lalu. 20-25 kilometer mana hoi kocir ar pernah besi turun hoi. Jua kali rati ami kocir loga jabol parindu hoi. Kini kali kita tak hold mana rati, mahu itu apalong ko, eh gede sih koi log, series tu dapat mahu koma apalong buria ke, kini khotona hold ada buat mana banyak khotona isi, police station tu jauh laga isil, jauh kali, ini bilang kom mahu, itu anu ko, amar itu komplit dok, kami manusia pasu sob sih pasu sob oke, tension lo boleh kulaga nai, pompi bahulia sih datte, umit bahaya sih, pompi bah, kami manusia buat sih kocir, te pompi bar khotot amak aja dinner, ahar, grohan kuri bokane mati sih, dinner lanshot mati sih amar, te kami pertama te kocir loge jau, datte gue, kami dunia ke, eta bahal thai होटल लो तार बिसर आमी दुनिया के गाड़ी टेक गुटे किताई लांस तो कुरी बोकने जाम बाइडर घरों तार बिसर देखा जाओ की होय की न होय गुटे किनी ओलब इफाल इफाल घुरी बोल लगी बो आजी ओलब मन ऑफिस ऑफिस और डॉक्यूमेंट्स डॉक्यूमेंट्स सबमिट सबमिट करो की क्यों क्या की होय कारण यूनियन टेरिटरी होय लक्षदीप घरों बिहू टाइम और ओहमर था कि बहुत बेसी भाल लगे हमी एकदम खागोरा पारे पारे ऐसे मैप साया सिलो ओहमान 1 किलोमीटर इफ़ाले जुड़ी जगह में खागोरा से हमारा सोरोटे एकदम अरेबियन सी जीतू अरे अरेबियन सी ते मालदीव्स तार पिसोर लक्षदीप एकदम उसरोटे मैं अंडमान निकोबार गोशी हूँ मैं आप लोगों का मोरना से जाके गुरुंगड़ा मैं हमारे नौयन भाई गोशीलू अंडमान निकोबार तो बहुत दुनिया ताते बहुत आइलैंड से पुरी बोलोगा एक ही मैंने बोस्तो की देखा एक ही यारों अंडमान निकोबार लक्षदी इन्हें लक्षदी बहुत इतिहास की कारण नियम से बार में जब मिल लोगों लगे पैसा रो हरास बहुत हो जाए क्योंकि मानों नगोशिल मने किन्तु इतिहास मने पैसा गोले पूरा गोशिये मने टूरिस्ट प्लेस था होइगल टू इमान किन्हीं मानो जुआ हो लक्षणी बहुत भीड़ होइगल मने इधर ऐता थाई जुड़ी टूरिस्ट बहुत बेसी हो जाए ये थाई टूर मने ऐता मानो ऐसा था जितने था मानो बहुत बिसी हो जाए ऐसा हेतु में लोग दुनिया तो कम ही जाए जितने था मानो कम था के हेतु था दुनिया तो था के अपने साबो नोटिस करिवो तो हेतु हल कहानी तारे करे मानो बिसी हो इसे का नित्या ऐ फले बुकिंग बिल्ला को बहुत आगोटे आगोटे आगे लोपोला का होएगी से मैं अपने जोड़ी � अभी रेस्ट लो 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 ईमानदार जानी कोड़ी की ने अपनी की रिक्शा टिकट बुक करी हो जो यही ना पाओ इन्हें कोलने पैसा दो फिर उगाने वो बुकिंग करना सिलो वास्तव में वही फला जीरो साइज़ सिलो अभी इंटरनेट और खुदी सिलो कुछ ना यही दे हो जब टेंशन ना किन्तु यात्रे इता हर विषय पोस्टर कंप्लीटली उल्टा � टेम्पेसर ऐसा इधर 37 आमी होटल रूम पाई गलो होटल रूम में ऐसा इधर गोया सू
আৰু ইতিয়া এটা বৰগুণ দিলে ৰড দিছে বৰগুণ দিছে খেয়াল কৰ পিয়া গঞ্জৰিকা তামুল কাটিছে মুকে এখনো দিয়া আমি যোনখন উলাইছিল ফাস্ট ডে আমাৰ বৰগুণ দিছিলে আৰু আজি আমাৰ লাষ্ট ডে আমাৰ কোচি ৰাইডৰ এটা লাষ্ট ডে মানে আৰু আজি বৰগুণ দিছে কি কোইনসিডেন্স কি মিলিছে মানে ভগৱানে আমাক তথাস্তু দিছে আৰু যে অৰতে ভালে থাক থ্যাংক ইউ ভগৱান ইমান আশীৰ্বাদ দিয়াৰ বাবে আমাক সাগৰৰ পাৰত বৰগুণ এনেও দিয়ে থাকে মানে আমি আন্দামান যাওঁতেও গোৱা ছাইডতো বৰগুণটো দিয়ে থাকে মাজে মাজে পানীটো ইমান ওচৰতে আছে যে সাগৰ সেইকাৰণে পটক পটক চাই থাকে অলপ অলপ বাৰশ ৰে মেঘা মেঘা বাৰশ পুৰা বৰষুণ দি হোৱাইট ফৰ্ট ইয়াতে আমি থাকিম দি হোৱাইট ফৰ্ট দিছ ইজ দি বিল্ডিং কৈ ৰাজা মহাৰাজাকে হোটেল হেকা ৰ'বা ৰ'বা মই গৈ আছোঁ হোটেলৰ লগত মই গ'লেহে চব ঠিক পায় আমাৰ আমাৰ হোটেলৰ লগত আমাৰ কিবা না কিবা ৰাইডটোত পাংগা হৈ আছে কিন্তু এটা কথা এটা ঠাইত যদি আমাৰ হোটেলত পাংগা হয় নেক্সট ঠাইত আকৌ আমি ভাল হোটেলে পাওঁ আমাৰ কাৰণে ভাল সেইটো এটা কাহিনী ন মানুহৰ ভাল বেয়াৰ লগত সন্মুখীন হৈয়ে থাকে ভাল বেয়া মানুহৰ লগত উৰি বাবা এই ৰাজা মহাৰাজাকে হোটেল হেকা এইফালে পিছফালে ডকুমেণ্টছ দি আছোঁ আৰু ৰুমটো চাই লওক কেনেকুৱা হোটেলটোতো মজা লাগিছে দুদিনৰ কাৰণে ৰুম ল'ম আমি ইয়াতে তাৰপিছত ধুনীয়াকৈ আমি বস্তু চস্তু থওঁ ৰাইডিং গিয়াৰ্ছ খোলোঁ বাইক থওঁ ধুনীয়াকৈ সেই থৈ আমি এতিয়া বাইদেউৰ ঘৰত যাম পম্পী বাইৰ ঘৰত তাতে আমাক ধুনীয়াকৈ আজি অসমীয়া আহাৰ দিনৰ ধুনীয়াকৈ ৰেডি কৰা হৈছে তাতে গৈ আমি ধুনীয়াকৈ খাম বহুত ভোকো লাগিছে তাতে গৈ খানাটো খাম খানাটো খাই কিনে তাৰপিছত আপোনাৰ নেক্সট প্লেন কি হয় ধুনীয়াকৈ কৈ আছোঁ ধন্যবাদ আমাৰ এই ছিৰিজটোৰ লগত আপোনালোকে জড়িত হৈ থকাৰ বাবে আমাৰ এই গোটেই ছিৰিজটো ইমানটা এপিছডক আপোনালোকে ইমান বেছি মৰম ভাল পোৱা দিয়াৰ বাবে থেংক ইউ অসমত বুলি ক'লে ডিছকাউণ্ট দিব নেকি চব জেগাত এই ভগৱান গম পাইছোঁ আমাৰ মামাৰ পাৱাৰ আছে এই বুলি আৰু চব জেগাত মই নিদিছোঁ ডিছকাউণ্ট অসমলৈ বুলি ক'লে ট্ৰাই কৰিব লাগে মানুহে কি কৈ আছে উয়াৰ ফ্ৰম আছাম ইয়াতে চব জেগাত অসমৰ মানুহ ভৰ্তি বহুত অসমৰ মানুহ আছে ইয়াতে হেল্ল' এভৰিৱান লাহে লাহে হেল্ল' এভৰিৱান ৱেলকাম টু কোচি এণ্ড আফটাৰ ফিউ মিনিটছ ইউ কেন শ্ব' আৱাৰ ৰুম ইন কোচি আৰ ইউ এক্সাইটেড অ'কে এণ্ড ইউ বয়িং বয় য়েছ অ'কে গুড মেনেজ থেংক ইউ প্ৰাইজ ইজ শ্ব' নাইচ প্ৰাইজ আগতে ৰুম দেখাম ৰুমটো দেখাই পেলাই আপোনালোকে প্ৰাইজ গেছ কৰিব তাৰপিছত মই ক'ম আমাৰ ৰুম আমি কিমানত লৈছোঁ ৰুমটো ওৱান টু থ্ৰী কিন্তু ক'ম এইটো আমাৰ এটা ভিউ অ' মাই গুডনেছ কি ভিউ চালিয়া এইটো আমাৰ ৰুম এইফালে ধুনীয়া ভিউ এইটো চাইডৰ এতিয়া আপোনালোকে গেছ কৰক এইটো ৰুমটো কিমান দেখাত 3,000-4,000 লাগিছে ন আমি এটা এপৰ জৰিয়তে কৰিছোঁ এপ মানে কি এপত চাইছোঁ আহি কিনে কথা পাতিছোঁ ডাইৰেক্ট আমি 1,200 ৰুম পাই গৈছোঁ ইয়াতে মানে মই আপোনালোকক কৈ থাকোঁ ব্লগত যে 1,500ৰ পৰা 2,000ৰ ভিতৰত ইণ্ডিয়াত যিকোনো লোকেশ্যনত ধুনীয়া ধুনীয়া ঠাই থকা ঠাই পাই যায় মই গোটেই ঘূৰিছোঁ আপোনালোকে গম পাওঁ যে পইচা থাকিল বুলি আপুনি আগ্ৰাম বাগ্ৰাম খৰচ কৰিব নালাগে আমি চব ইমান ধুনীয়া এটা ৰুম পাই গৈছোঁ মাত্ৰ 1,200 দুদিনৰ 2,400 তিনিটা ৰুম লৈছোঁ ফৰ টু ডেইজ আমি ৰুমটো চেঞ্জ কৰি ললোঁ মানে কি হ'ল আমি মই ৰুমটো লোৱা নাছিলোঁ কাৰণ মোৰ চৰ্দি লাগিছিল চবৰে চৰ্দি লাগি আছিল ৰাতি এনেও এচিটো বন্ধ কৰি খোৱাই হয় এচি ৰুম লওঁ কিন্তু ৰাতি এচিটো বন্ধ কৰি খোৱা হয় সেইটো কাৰণে আমি লৈ ল'লোঁ মানে নন এচি লৈছিলোঁ কিন্তু এতিয়া আকৌ এচি লৈ ল'লোঁ কাৰণ গৰমটো বেছি চৰ্দি লাগিলে অকণমান টাইম এটলিষ্ট এচি থাকিব পাৰিম নৰ্মেল ৰুম 1,200 এচি ৰুম 2,000 2,000 এইটো ধুনীয়া ৰুম অ'কে আমি এতিয়া ৰুম ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া আমি গৈ আছোঁ খাবৰ কাৰণে আমাক মাতিছে পম্পী বা বুলি আছে অসমৰে হয় এতিয়া আমি তাতে খাব গৈ আছোঁ আৰু বহুত অসমৰ মানুহ আছে ইয়াতে কোচিত আমি যিমান পাৰোঁ লগ কৰিব চেষ্টা কৰিম বহুত খাব মন গৈ আছে মানে অসমৰ থালি অসমৰ খানাই লাষ্ট বেংগালোৰতে খাইছিলোঁ আৰু লগতে লক্ষদ্বীপত যোৱা আমি যিমানখিনি পাৰোঁ যিমানখিনি খবৰ পাই আছোঁ বেড নিউজে পাই আছোঁ কিন্তু যিমানখিনি এতিয়া আমি যাওঁ ফিজিকেলি অকণমান ইনফৰ্মেশ্যন ল'বলৈ চেষ্টা কৰোঁ অফিচবোৰত যাওঁ ৰিকুৱেষ্ট কৰোঁ কিবা কিবি পাওঁ নেকি ব্লেকত কিবা চাই লওক এইটো লিফ্ট চুইচটো কৰিছে লিফ্টত কোৱা তাৰপিছত কালি খাব কাষ্টমাৰ হোটেলৰ মানুহ ঠিকে ব্যৱহাৰ কৰিছে ন ভাল মানুহ আছিল হোটেলত য'ত ভাল আমি ভাল বুলি কওঁ এনেকুৱা নহয় যে চব জেগাতে বেয়া ভাল ঠাইত যেনেকৈ আমাক ভাল ব্যৱহাৰ কৰে আমাক বুলি নহয় আৰু হোটেলৰ মানুহখিনি যিবোৰ ভাল থাকে আমি ভালেই বুলি দেখাওঁ ধুনীয়াকৈ আৰু যি ঠাইত আমাৰ লগত দুবাৰ গণ্ডগোল হয় সেইটোতো দেখাবই লাগিব হয় নহয় আৰু এই বস্তুবোৰ মই দেখাওঁ কাৰণে আপোনালোকে বহুত বস্তু গম পায় আৰু আপোনালোকে যেতিয়া ট্ৰিপত যাব আমি যিবোৰ বস্তুৰ পৰা ছেভ হওঁ সেইবোৰ বস্তুৰ পৰা আপোনালোকে ছেভ হ'ব পাৰিব সেইকাৰণে ট্ৰিপত চব বস্তু দেখুৱাটো বহুত দৰকাৰ হয় ভাত খাব মাতিছে আমাক এতিয়া বোলা তাৰ ফূৰ্তি লাগি আছে ভাত খাবৰ কাৰণে পাম ন দালি পিটিকা আছে নেমু টেঙা কাজি নেমু পাপৰ হোটেল চাওক দেখনে মে মেংগা লাগতা লেকিন প্ৰাইচ ঠিকি হে 2,000 ৰুপিয়া হে আমি লায়নখন পাৰ্কিং কৰিছোঁ ভাই আহি আছোঁ দেই
Jitu khana khai khuk paisu mo baidok takai koisu apunak mo amar khuk bujabo nari ami jitu khuk paisu mon pran bhori goise mane jitu khana khalu masor denga tate second round pinki beta amar enjoy khai ase kono khana koi dilo buja lagil kobo nai thank you baidok dhonnobad iman dhuniya amak khana khuar babe omrit jen paisu omrit madam kenu ka ha iman bhal lagse khai ele special dikhe nai oi ba Wah, লক্ষদীপ জোয়া হনি নহয় যদি জোয়া নহয় আজিৰ পৰা আমাৰ ব্লগ টুৰ সিরিজ যে আছিল আসাম টু লক্ষদীপ ৰাইট সিরিজ হে সিরিজটো কাটি যাব আমাৰ ইন্ট্ৰ নতুন ইন্ট্ৰ আহিব আপোনালোকে দেখা পালে সাগে আজি সামাৰ সাউথ ৰাইট জেনেকে উইন্টাৰ স্পিডি ৰাইট থাকে যে একদম ঠাণ্ডাত যে আমি ৰাইট কৰিছিল ইউকে ভাইৰ মই কৰিছিল উইন্টাৰ স্পিডি ৰাইট হেনেকে আজিৰ পৰা আমাৰ ৰাইট টুৰ নাম থাকিব সামাৰ সাউথ ৰাইট কাৰণ গৰমত সাউথত বহুত বেছি গৰম হয় ইণ্ডিয়াৰ ভিতৰত তে সাউথত আমি সামাৰ সাউথ ৰাইট কৰিম আজিৰ পৰা নেক্সট ভিডিও জি জি পাব সব সামাৰ সাউথ ৰাইট এফালে স্পেশাল চা একদম লাল চা স্পেশাল চা বাৰ ঘৰত আৰু মোৰ গানে স্পেশাল গাখীর এটো হল ইয়ারে কোচির লোকাল গাখীর আর এইফালে আমার সরত আহি পালে অমিত ভাই এতিয়া আমি ধুনিয়াকে এপাক উলাই যাও অকমান ইনফরমেশন লও যেটো আপোনাক অকমান আগতে কৈছিল লক্ষ্য দিব আর লগতে আমি অকমান ইয়ারে লোকাল খাই এপাক ঘুরু অহাকালির বেলেগ প্ল্যান আছে কিন্তু আজি আমি অকমান ফুরু আর এইখন চাও স্কুটিটো এটা কার আপোনাকৰ নেকি ভাল লাগিছে বস্তুটো আছে নতুন কিনি আনি এখন মহারাষ্ট্রৰ গাড়ীত মারি দিছো ধারাম 5000 টকা মই 2500 টকা দিব লগা হৈছে আমি দুখন গাড়ি লৈ এতিয়া ফুৰিব ওলালো কচি বৰগুণটো বৰ বেয়া টাইমত দিলে ভাগ্যবান মই ভাল কৰিছো ডিসিশন যে মই এতিয়া বাইকখন লৈ আহা নাই বাইকখন দৌৰিলে এতিয়া মই ভিজি ভিজি যাব লাগিলে বৰগুণটো এতিয়া ৰৈ গ'ল ভগৱানে আমাৰ শুনা পাই গ'ল ইয়ো ইয়ো বাৰিছ উগিয়া তালবে আছে কিয়া কৰো এপিনি পম্পি বা ইফালে পিংকি বা নামটো কি মিলিছে পম্পি পিংকি এইফালে এঞ্জেলৰ নামটো মিলা নাই গাড়ীখন নুমাই দিওঁ নেকি ৰখাই দিওঁ নেকি ৰখা আৰু দেখাটো একে একেজনে লাগিছে কিন্তু কেমেৰাত একে একেজন লাগিছে অলপ অলপ তোমাৰ কোনোবা আছিল নেকি বাইদেউ আমি এটা আইলেণ্ডত আছো পুৰা এনেকে মাজুলী যেনেকে এটা আইলেণ্ড কিন্তু আজিকালি ব্ৰিজেদি যাব পাৰি গোগামুখ হৈ পেলাই যে এনেকুৱা ধৰণৰ আমি এটা যিটো আইলেণ্ড আহিছো উলিংডন আইলেণ্ড আমি এটা আইলেণ্ডত আহিছো মানে এতিয়া এই বস্তুখিনি খবৰ ল'বৰ কাৰণে লক্ষদ্বীপৰ মেইন অফিচবোৰ চব ইয়াতে আছে মানে টুৰিষ্টৰ মানে পাৰ্মিট চাৰ্মিট ওলোৱা এতিয়া আমি একদম খাগৰ একদম ব্ৰিজ এখন পাৰ কৰি আহিলো বৰষুণ বহুত আৰু ৰাতিৰ কাৰণে মই ব্ৰিজখন দেখাব নোৱাৰিলো অকমান আগতে আমি বহুত দীঘলীয়া ব্ৰিজ পাৰ কৰি আহিলো এতিয়া একদম আইলেণ্ডৰ মাজত এখন এখন আইলেণ্ডত আছো যিমান ইণ্টাৰনেশ্যনেল জাহাজবোৰ আছে চব ইয়াৰ পৰা মানে যায় এইখন এখন জাহাজ কোচি পোর্ট অথরিটি এই সমুদ্রিকা প্যাকেজে লৈ ফেলে লক্ষদ্বীপ যাব লাগে গোটেইখিনি বস্তু গম পালে ইয়াতে আহিব লাগে এতিয়া ৰাতি হল অফিচ বন্ধ আমাৰ দিনতো আহিছিলো দিনতো গোটেইখিনি সুধিছো ৰাতিৰ কাৰণে আপোনালোকক মানে জাষ্ট দেখাই দিলো আৰু বস্তুটো এইফালে দেখা পাইছো এইটো ক্ৰুজ এইটো ক্ৰুজটো ক'ত যাব বা আমি এতিয়া গৈ আছো কোচিৰ মেৰিন ড্ৰাইভত ধুনীয়া ঠাই আহিলে আপোনালোকে ফুৰিব পাৰে কোচিত যদি আহে আপোনালোকে মেৰিন ড্ৰাইভৰ কাৰণে এটা সন্ধিয়া ৰাখিব তাতে বিভিন্ন ধৰণৰ খানা পিনা ঘুমনা চব কুছে হিন্দি হৈ যায় মাজে মাজে মোৰ এই ব্ৰিজটো পাৰ কৰাৰ লগে লগে আমি আইলেণ্ডটো পাৰ কৰি যাম মানে এইফালে সাগৰ সমুদ্ৰ
MG Road, Mahatma Gandhi Road. India sob thaite ei road tu paboi apnake MG Road. Respect. MG Road mane ki hoy? Kai lorote MG MG logo thake jabo hoyto beshi. MG Hector. Hector noy mane brand to MG brand to kintu. He bhagwan. Uthalo uthalo. Mujhe nahi. Hector ko. Hector ko. Talabi esa hai kya karu gari ka sapna dekhta hu na. কলকাতা তো জেনেকে কলকাতা হইছে বোম্বাই তো জেনেকে মুম্বাই হইছে নাকে কোচির আসল নাম আগতে কোচিন আছিল ইতিয়াও বহুত ঠাইত মানে কোচিন গুলি লেখা আছে কিন্তু ইতিয়া মানে কোচি হৈ গৈছে আমি মেরিন ড্রাইভ আহি পাই গলো একদম সাগরৰ পাৰত কুইন্স ওয়াকৱেত যাম আমি তাতে ধুনিয়া গৈ সাইডত আছে হাল্লাছিলা না একদম কি ধুনিয়া লাগিছে নিৰল নিস্তব্ধ খিৰকি খোলা আছে কিমান গাড়ির মাত আহিব লাগে পেপ পেপ পম্প নাই কি রিল্যাক্স হয়ে আছে মানুষবিলাক এনেকুৱা হলে ভাল লাগে কিমান ঠাইত মানে এনি টাইম হু হা মারি থাকে ইয়াতে মানে দিনৰ ভিউটো বেলেগ ইভিনিং ভিউটো বেলেগ আমি যদি পাৰো কালি দিনৰ ভিউ দেখাম আপোনালোকক এতিয়া আমি ৰাতিৰ ভিউটো চাব আহিছোঁ গধূলিৰ ভিউটো চাব আহিছোঁ এতিয়া আমি একদম আকৌ ইফালে যাম তাৰপৰা আকৌ এনেকৈ খোজকাঢ়ি খোজকাঢ়ি আহি যাম ৱেলকাম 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 ব্ৰাদাৰ হেল্ল' ব্ৰাদাৰ ৱেলকাম টু লক্ষদ্বীপ ৱেলকাম লক্ষ হেল্ল' ওয়েলকাম টু এটু লক্ষ্য দিবরে পানি হয় ভাই এই পানি তো লক্ষ্য দিব যা লাগিছে রিয়েল লক্ষ্য দিবে এই দুটো কোন দু কোন দু জুম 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 এই লক্ষ্য দিবি শান কই কই লেখা আছে এই দুটো এই এটু লক্ষ্য দিব লাইট আমি দেখা পাই আছে পড়া বা ভেরি নাইস সো নাইস লেটস গো 60 ফুলি লোডেড এই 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 পাৰ্কিং নহয়তো জাষ্ট হ'ব আৰু এটা ইণ্টাৰেষ্টিং কথা কি হৈ গ'ল বাইদেউটো আমাক ধুনীয়াকৈ ফুৰাই আছে ইমান ধুনীয়াকৈ খানা পিনা খুৱাই আছে আৰু বাইদেউ মানে আমাৰ চিনাকি ওলাই গ'ল কেনেকে কৈ দিয়া ঘৰৰ মানুহ ওলাই গ'ল কেনেকে কৈ দিয়া ঘৰৰ মানুহে এতিয়া ওলাই গল ৰূপনগৰৰে আৰু এইফালে আমাৰ যিশু ভাই আছে যিশু ভাই হাই বুলি কৈ দিয়া যিশু ভাই আছে যিশু ভাই কিমান ক্লাছত পঢ়ি আছে কিমান ৰোল নম্বৰ 43 আছে মানে মই এডিট কৰিব দিওঁ ইয়াক ইয়াৰ বেলেগ এডিট কৰিব দিয়ে মানে মোৰ এডিটাৰী ইয়াৰো আৰু এডিটাৰ আছে ইয়াৰ পাৰ্চনেল এডিটাৰ বেলেগ মোৰ যোধা ৰীল বনাব লাগে এডিট কৰে ইয়াৰ ৰীল বনাব লাগিলে ইয়াৰ এডিটাৰ আছে বেলেগ তুমি ইয়াক পইচা দিছা ই তাৰ দি আছে দি আছে পইচা কেনেকুৱা লেভেল ছিষ্টেম বাপৰে বাপ চেলুট না ভাল এনেকে আমি মানে এটা হেৰি দি আছো কি বুলি কয় উপাৰ্জন নহয় নহয় কি বুলি কয় সংস্থাপন কৰ্ম সংস্থাপন মানে কোৱান্টিটিও গৈছে কোৱালিটিও গৈ আছে আৰু সেইটো জৰিয়তে আমি যিমান পাৰো কৰ্ম সংস্থাপনটো দি আছো আৰু এতিয়া আমি আহিছো কত আহিছো বা এতিয়া আমি মেরিন ড্রাইভ ওয়াকওয়ে ইয়ার আগত আমি যত গৈছিলো সেইটো হল কুইন্স ওয়াকওয়ে আমি মেরিন ড্রাইভৰ পৰা এনেকে খোজকাঢ়ি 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 আহি পালো আপোনালোকে দেখা পাইছে কোচি ওয়াটার মেট্রো এটা আপোনালোকে দেখা পাইছে এশিয়ার ফার্স্ট মানে ওয়াটার মেট্রো ইয়াতে আছে মানে এইটো কোচিত নতুনকে বনোৱা হৈছে আৰু ইয়াৰ ষ্টেচনবোৰো বনোৱা হৈ আছে নেক্সট ব্লগত যদি আমি পাৰো পৰা এয়াৰপোৰ্ট টাইপ ভিতৰত মই অলপ দেখা পাই আছো যে আমি যদি পাৰো কালি এটা আমি ইয়াৰে ট্ৰিপ এটা ল'ম 1300 কৰৰ প্ৰজেক্ট হয় 1300 কৰৰ প্ৰজেক্ট মেরিন ড্ৰাইভৰ কাষত আহিছো অলপ স্পেশাল খানা খাব কাৰণে স্পেশাল খানা ইফালে পুৰা এক্স এক্স অসমৰ অসমৰ কত চলা নগাঁও নগাঁও হয় ইয়াতে বহুত বস্তু মিলোৱা হয় এইটো ইয়াৰে ফেমাছ হয় না ভাই
famous kochi famous itu evil milk e badam cherry tira normal sira aru complex e gote kini bostu gahire logot di এবার মই ড্রাইভিং সিটত গৰমণ্ডে বলা প্রেস দি কচিত আমি বাইক বহুত চলালো কিতে আমি চলাছো গাড়ী ঠিক আছে বঢ়িয়া একদম বঢ়িয়া না গাড়ী এনজি দিয়া ইয়ো ইয়ো গাড়ি চলাকে মজা আরে না নাম কি লায়ন লায়ন মুম্বাই কা নিকলে টাইগার রাখা থা আমি লায়ন দুসরা বাগিরা কব আয়েগা ঘোড়া বলে ভাবিলা ঘোড়া উঠা দিয়া আমার রাইড ক্যান্সেল আমি লক্ষদ্বীপ যাওয়া নহব আজি দিনটো বহুত দৌড়াদৌড়ি করিলো এটা ফাইনালি রুমত আহি পালো খানা অর্ডার দিছো সুগীত আর দিনত আজি কম্পি বাহাতর লগত বহুত ঠাই ঘুরিলো বহুত তেওঁলোকৰ ঘৰত ইমান ধুনীয়া খানা খালো বহুত বেছি ভাল লাগিলে এটা রাইডটো আমার কিয় ক্যান্সেল হল আপনাদের এটা আপনাদের কৈ আছো সবে এটা আশাত আহিছিলো আমি ইমান দূর কষ্ট করে রোদে বরষুণে আপনাদের দেখা পাইছে প্রথম দিনে আমি কিমান বেশি বরষুণ পাইছিল যদি গোটেই আমার এপিসোড বিলাক চাইছে গোটেই যদি আমার জার্নিটা চাইছে আপনাদের দেখা পাইছে কিমান আমি কষ্ট করে ফেলে আমি এইখানে ঠাই পাইছো অ নিজের কারণে করেছো কষ্ট আর লগতে আপনাদের ভাল ভাল কন্টেন্ট দিব কারণে আমি কষ্টটো করেছিল কিন্তু লক্ষদ্বীপ যাব নোৱাৰিলো মূল লগত আহা মানুষখিনি মই ইমান ধুনীয়া পাইছো যে মই যত হেপি তাহাতেও তাতে আমার লগত বহুত কিবা কিবি ঘটনা হয়েছে কিবা হয়েছে কিন্তু আমি ভালে ভালে মানুষখিনি সেফ আছো মূল লগত যেখানে মানুষ মই লৈ আইছিলো সবকে মই সেফলি কচির লগে লৈ আইছো এটা মোৰ দায়িত্ব যে মই সেফ মূল লগত যে পাঁচজন মানুহ মই দি ছয়জনে ছয়জন মানুহ যে আমি গুৱাহাটীৰ পৰা ইমান দূৰ ৰাইড কৰি আহিছো এই মানুহখিনিক মই ছেফলি আকৌ গুৱাহাটীত পঠাই দিওঁ সেইখিনিও মোৰ এটা দায়িত্ব আছে এতিয়া কথাটো হ'ল যে লক্ষদ্বীপ ৰাইডটো আমাৰ কিয় কেঞ্চেল হ'ল ক'ব কাৰণে বহুত দুখ লাগিছে আপোনালোকৰো বহুত বেয়া লাগিব চাগে কাৰণ ইমান দীঘলীয়া এটা যাত্ৰা কৰি আহি আমি আমাৰ মেইন ফাইনেল ডেষ্টিনেশ্যনটো নাপালোঁ কিন্তু বাইক লৈ অহা ফাইনেল ডেষ্টিনেশ্যন আমাৰ কচিৰলৈকে আছিল আমি কচিৰলৈকে কৰিলোঁ লক্ষদ্বীপলৈকে আমি যে যাব নোৱাৰিম আমাৰ যে ৰাইড কেঞ্চেল মেইন কাৰণকেইটা কৈ আছোঁ আপোনালোকক প্ৰথম কাৰণটো হ'ল বাইকখন লৈ যাব নিদিয়ে মই বাইকখন লৈ যোৱাৰ আশাতে আহিছিলোঁ লক্ষদ্বীপ বহুত ট্ৰাই কৰিলোঁ নাই বাইকখন লৈ যাব নোৱাৰে গাড়ীখনতো আশা কৰা নাই গাড়ীখন লৈ নাযায় ছেকেণ্ডটো হ'ল আপুনি যদি লক্ষদ্বীপ যাব হয় আপুনি ইণ্ডিভিজুৱেলি যাব নোৱাৰে বাই ক্ৰুজ ইয়াতে ক্ৰুজ এটা আছে অভাৰতি বুলি ক্ৰুজ আছে মই নামটো ভুলাব পাৰে মই দি দিম ক্ৰুজখনৰ ফটো সেই ক্ৰুজত ধুনীয়াকৈ আপুনি যাব হ'লে ইণ্ডিভিজুৱেল যাব নোৱাৰে মোদী ডাঙৰীয়াই ইমান ধুনীয়াকৈ আমাৰ চি এম পি এম ছাৰে ইমান ধুনীয়াকৈ আহি যেতিয়া এডভাৰ্টাইজ কৰিছিল লক্ষদ্বীপৰ চবৰে এটা জোচ হৈ গৈছিল যে লক্ষদ্বীপ যাওঁ আৰু সেইটো জোচতে মানুহবিলাকে ইমান বুকিং কৰি দিছে এতিয়া লক্ষদ্বীপত মানে সবফালে ভৰ্তি ভৰ্তি হৈ গৈছে মানুহ আপুনি এতিয়া আহি পেলাই ইয়াতে মানে ৰিয়েলিটিটো দেখা পাইছোঁ বহুত মানুহ ভৰ্তি হৈ গ'ল লক্ষদ্বীপত এতিয়া বহুত প্ৰব্লেম হৈ আছে আমি যিটো প্ৰব্লেম ফেচ কৰিছোঁ সেই প্ৰব্লেম যাতে আপোনালোকে ফেচ নকৰে সেইটো কাৰণে মই এইখিনি ভিডিঅ'টো বনালোঁ এতিয়া কথাটো হ'ল লক্ষদ্বীপ যাব হ'লে আপুনি ইণ্ডিভিজুৱেল নিজে গৈ কিনে ক্ৰুজত টিকেট কাটি কিনে যাব নোৱাৰে এটা সমুদ্ৰমা বুলি এটা পেকেজ আছে সমুদ্ৰিকা বুলি এটা পেকেজ আছে সেই পেকেজটো আপুনি ল'ব লাগিব সেই পেকেজটো তিনিদিন নে চাৰিদিনৰ কিবা এটা থাকে সেই পেকেজটোত মানে আপোনাৰ গভৰ্ণমেণ্টৰ পেকেজ হয় গভৰ্ণমেণ্টৰ পেকেজ আপুনি ল'বই লাগিব যাব হ'লে সেই পেকেজটো এজনৰ 30,000-40,000 টকা কিবা এটা সেনেকুৱা হয় ওপৰ আপ ডাউন হ'ব পাৰে সিমানমান হয় আৰু এজনৰ আৰু তাতে মানে আপোনাক লৈ যাব খানা পিনা দিব আইলেণ্ড চাইলেণ্ড ঘূৰাব আহি কিনে আকৌ আপোনালোকে ক্ৰুজতে থাকিব লাগিব সেইটো এটা পেকেজ ল'ব লাগিব আপুনি এনেকুৱা নহয় যে আপুনি নিজে টিকেট কাটি কিনে যাব লাগে আৰু এটা কথা এতিয়া আমি যদি সমুদ্ৰম পেকেজটো লওঁ এটলিষ্ট 15 দিন আগতে বুকিং কৰিব লাগিব 15 দিন যে আগত বুকিং কৰিব লাগে সেইটো মই নাজানো মই ভাবিছিলোঁ 3-4 দিনমান আগত বুকিং কৰিব লাগে গৈ কিনে বুকিং কৰি ল'ম আগতে কিয় বুকিং কৰা নাই আমি ইমান দীঘলীয়া এটা ৰাইড কৰি আহিছোঁ যদি আমি আগতে বুকিং কৰি দিওঁ আৰু আমি যদি সময়মতে আহি নাপাওঁ আমাৰ ইমানখিনি পইচা এনেই গুচি যাব আমাৰ লগত যিখিনি মানুহ আমি আহিছোঁ চবেই আমি মিলা প্ৰীতিৰে এটা বাজেট বনাই পেলাই আহিছোঁ একদম এক্সট্ৰিম লেভেলৰ বাজেটত আমি যাব নোৱাৰোঁ যে আমাৰ ঘৰৰ পৰা ইমান পইচা দিয়া নাই আমাক যে যা তহঁতে এনজয় কৰ বা আমি মোৰ লগত যিখিনি আমাৰ ভাইটিহঁতে আহিছে চবে এটা নিজৰ আমি বাজেট বনাই আহিছোঁ আপোনালোকে যদি লক্ষদ্বীপ প্লেন কৰে যদি বাই ক্ৰুজ যায় আপোনালোকে ক্ৰুজেদি যাব হ'লে 15 দিনমান আগতে আপুনি বুকিং কৰিব লাগিব গোটেই পাছ চাছ বনাই আৰু এটা অপশ্যন আছে আপোনালোকে ফ্লাইটেদি যাব পাৰে ইয়াৰ পৰা যদি কচিৰ পৰা যদি ফ্লাইটেদি যায় তেনেহ'লে আপোনালোকে ধুনীয়াকৈ টেনশ্যন নোহোৱাকৈ পাৰ্মিট চাৰ্মিট ফ্লাইটেদি হৈ যায় সেইটো এটা ইজি প্ৰচেছ হয় কিন্তু তাতে যায় আকৌ হোটেল থকা মিলা কি আছে কি নাই সেইটো প্ৰব্লেম কাৰণ এতিয়া পূৰা ছিজন টাইম হয় এতিয়া এইটো টাইমত কিবা এটা উৎসৱো হয় মানে বহাগৰ এটা উৎসৱ আমাৰ যেনেকৈ বহাগ উৎসৱ নতুন বছৰ ইয়াতে সেইটো এনেকুৱা এটা উৎসৱ সেইটো কাৰণে বহুত মানুহ লক্ষদ্বীপত ফুৰিব গৈছে এইবাৰ ফ্লাইটৰো টিকেট এই 4-5 দিন নাই লগতে ক্ৰুজতো বুকিং নাই আমাৰ সেইটো কাৰণে আমি ভাবিলোঁ আমি ইয়াতে 10-15 দিন থাকি পেলাই আকৌ ইণ্ডিভিজুৱেলো যাব নোৱাৰি এজনৰ 30-40,000 টকা দি কিনে লক্ষদ্বীপ যোৱাতকৈ আমাৰ 6 জন মানুহ কিমান পইচা গুচি যাব আকৌ 10 দিন ইয়াতে থকা হোটেলৰ খৰচ খোৱা লোৱা খৰচ অলৰেডি আমাৰ বহুতখিনি আমি বাজেটৰ বাহিৰত খৰচ হৈ গৈছে সেইটো কাৰণে ভাবিলোঁ বেষ্ট ডিচিশ্যন কচিৰ লগেতো আহিছোঁ বাইক লৈ কিনে এনেও বাইক লৈ যাব নাপাম মোৰতো মেইন ইচ্ছা আছিল বাইক লৈ মই
লক্ষদ্বীপ যাওয়া হেতুতে যাওয়া নহবই বাইক লৈ কিনে গৈছে আগতে রাইডার গার বিশাখা ছোৱালী এজনী রাইডার গৈছে মই ভাবিছিলো মই যাব পাম কিন্তু ভগবানৰ কৃপা আছিল থাকে কিন্তু যাব নোৱাৰিলো যি হয় ভালৰ কাৰণে হয় বুলি কয় ভগবানে আমাৰ লগত আছে বিশ্বাস আছে ভগবানৰ ওপৰত যে আমি যাব পৰা নাই লক্ষদ্বীপ ভগবানে আমাৰ কাৰণে কিবা ভাল প্লেন কৰি থৈ দিছে বা ইন ফিউচাৰ আমি ধুনীয়াকৈ যাব পাম বুলি আশা আছে এতিয়া আমি দছত আমি মূৰ্খামি কাম নকৰোঁ এনেই আগ্ৰাম বাগ্ৰাম পইচা খৰচ নকৰোঁ ইমান টকা দি পেলাই নাযাওঁ আৰু চবৰে কষ্টও হৈ আছে এই যে যাত্ৰা আমাৰ এই ৰাইডটো আপোনালোকে আৰু চাব বিচাৰে যদি আপোনালোকে কমেণ্ট কৰিব আমি আৰু কিছুমান ঠাই যাই ঘূৰিম আপোনালোকে কমেণ্ট কৰিব আপোনালোকে যদি কমেণ্ট কৰে আমি ধুনীয়াকৈ ভিডিঅ' বনাই থাকিম ৰেগুলাৰ ব্লগ দি থাকিম চ' এইটো আছিলে চিম্পুলকৈ মই ক'ব খুজিলোঁ আমাৰ ৰাইড আজিৰ পৰা লাক্ষদ্বীপ কেঞ্চেল আমাৰ যোৱা নহ'ব গোটেইখিনি ক'লোঁ আপোনালোক কিয় যোৱা নহয় আপোনালোকে যদি আহে আপোনালোকে বেষ্ট কুচেৰি যদি যাব মন আছে ক্ৰুজ বুক কৰিলে নহ'লে মুম্বাইৰ পৰা কৰ্ডিলা ক্ৰুজ যায় সেইটো বহুত পইচা লয় সেইটোত যাব পাৰে আৰু যদি যাব মন আছে ফ্লাইটেদি যাব বেষ্ট গুৱাহাটীৰ পৰা ডাইৰেক্ট ফ্লাইট বুক কৰিব টেনশ্যন নাই ডাইৰেক্ট যাব পাৰিব আৰু ইয়াতে যদি আহি ক্ৰুজেদি যাম বুলি ভাবিছে বহুত আগতে বুকিং কৰিব লাগে সেইটোৱে হ'ল কাহিনী চ' এইটো ভিডিঅ'টো ইয়াতে কি কৰোঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' চেনেলত টিল দেন টাটা বাই বাই বেয়া লাগিছে দুখ লাগিছে আমাৰ ৰাইড আমি লক্ষদ্বীপলৈকে যাব পৰা নাই কিন্তু বেয়া লাগি উপায় নাই কি কৰিম এতিয়া যাব পৰা নাই যাব পৰা নাই আমিতো যিমান পাৰো ট্ৰাই কৰিছোঁ ইমান দূৰৰ পৰা কষ্ট কৰি আহিছোঁ ইমান পইচা খৰচ কৰি আহিছোঁ আমাৰ যিমানখিনি খৰচ হৈছে গুৱাহাটীৰ পৰা আৰামত গোটেইকেইটাই ফ্লাইটত অহা যোৱা থকা মিলা আমি ধুনীয়াকৈ ট্ৰিপ এটা মাৰিব পাৰোঁ কিন্তু মোৰ এটা বাইক লৈ যোৱা ইচ্ছা আছিলে সেইকাৰণে আমি ইমান খৰচ কৰিছোঁ ইমান খৰচটো কৰিছোঁ কষ্টও কৰিছোঁ কিন্তু ভগৱানে কৈছে তথা যে নাই যাব কাৰণে হ'ব আৰু উপায় নাই আমি নেক্সট কিবা ভালকৈ প্লেন কৰিম আকৌ আপোনালোকে কমেণ্ট দিব আপোনালোকে ব্লগবোৰ কণ্টিনিউ চাব বিচাৰে ডেইলি ব্লগ যে দি আছোঁ আপোনালোকে ডেইলি ব্লগ চাব বিচাৰে নে কমেণ্ট কৰিব বহুত ভাল লাগিব কমেণ্ট কৰিলে চ' বাই বাই লগ পাম নেক্সট ব্লগত। হম লোগ কা রাইড হুয়া ক্যান্সেল তো ক্যা হুয়া কুছ নেহি হুয়া কুছ নেহি হুয়া তো কই দিন দিয়া করা এ ইঙ্গে ন করে রুম নহয় হোটেলর কি কয় তো এখানে এটা কি কয় রিসেপশনের এরিয়া এখানে কি বলি কয় পাহরি গুলো নয় তেরিকা ইমান পাহরি জানে মই